মই কৈছো নহয় আপোনাক দাদা, মই আৰু ঘৰলৈ নাযাওঁ, মোৰ মা বৰ বেয়া। মই বুজি পাইছো তুমি কথাখিনি, সেইকাৰণে তুমি আজি ৰাতিখন ইয়াত থাকিবলৈ আহিছা। থাকিব পাৰিবা, কিন্তু এটা কথা হ'ল নহয়, বিছনা এখনেই, গতিকে আজি আমি উজাগৰ থাকিব লাগিব। সেইকাৰণে মই ভাবিছোঁ তোমাক এটা কাহিনী শুনাওঁ, শুনিবা নেকি? শুনা তেনেহ'লে। এখন গাঁৱত অকলশৰীয়া মহিলা এগৰাকী আছিল, আৰু সেই মহিলাগৰাকীৰ আপোন তুলিবলৈ একমাত্ৰ এটি পুত্ৰ আছিল। পুত্ৰ মাতৃয়ে কি কৰিলে শুনা। মোৰ যে কি ভাগ্য, এই জহনি যোৱাটোনো মোক এনেকুৱা কৰি থৈ যাব লাগে না, এইটো নাথাকিলে মই কেতিয়াবাই কিবা হলো হয়। এতিয়া না ইপাৰ না সিপাৰ, ঐ তই পঢ়িছনে? সোনকালে পঢ় নহ'লে এতিয়া যোৱাৰ কথা মুখত ভৰি দিম নহ'লে। হা চাবি, কান্দি আছ না পঢ়ি আছ বাৰু, লাগিব না? কি উলট পালট, আগৰখিনি জানে না নাজান? নক কিয় লাগে লুৰা লুৰি, নহয় নহয় টিচাৰ মিচাৰ। আয়ো, কোনখন কিতাপৰ কথা ঐ? তুমি ঠিক কথাই কৈছা, ল'ৰাজনে পঢ়িব নিবিচাৰে আৰু মা কৰা প্ৰাণ চেষ্টা ল'ৰাজনক যেনেকুৱাই নহওক পঢ়াবই লাগিব। ল'ৰাজনক কেতিয়াবা মাৰ কিলেৰে হ'লেও আৰু কেতিয়াবা মৰমেৰে হ'লেও মাকে স্কুললৈ পঠিয়াই দিয়ে। তাৰপাছত ল'ৰাজনে কি কৰে শুনে? এইটো লাগিব।
আইঐ মোৰ বাবাটো ইমান ভাল, সঁচা কথা কচোন, স্কুলৰ পৰা আহিলি? অঁ, এতিয়া স্কুলৰ পৰা আহিছ দেচোন বাবা, ক মাষ্টৰে আজি কি কি পঢ়ালা? পঢ়ালা আমাৰ কিবা কিবি মনত নাই। মনত নাই কি পঢ়ালা? মনত নাই ঐ, সঁচাকে কচোন, তই স্কুলত গৈছিলি না নাই? গৈছিলাম, এটা কথা একেবাৰে কবি আৰু হয় না। আজি তো মই ভালকে ভাত খুৱাম। আজি গধূলা ইয়াক দিম, মই গধূলাহে পাব, এতিয়া একো নাপায়। স্কুলত যাবি, মই কালি তোক স্কুলত নোযোৱাৰ কাৰণেহে মাৰিছিলো। যদি স্কুলত নাযা, লেখা পঢ়া নকৰ, দুনিয়াই তোক ঠগি খাব। সেইকাৰণে স্কুলত যাব লাগে, লেখা পঢ়া কৰিব লাগে, হিচাপ পত্ৰ শিকিব লাগে, তেতিয়াহে বেপাৰ বাণিজ্য কৰি খাব পাৰিবি। পঢ়া লেখা নকৰিলে ডাঙৰ মানুহ হ'ব নোৱাৰিবি। তই আজিৰ পৰা সদায় চিধা চিধা স্কুলত যাবি, তাৰ পৰা চিধা চিধা কৰি আহিবি, কত ৰুখা ৰুখি নকৰিবি দেই, বুজি পাইছ না? যা এতিয়া স্কুলত যা, যা। আজি পইচা নাই, যা পইচা নাজাঙে, যা পাবিহে তই স্কুল যা, পইচা নিলে নাজাঙে। যাম ৰ,
মই একেবারে উলাই যাম যোৱাৰ আগতে তোক মই এটা কথা কওঁ মই তোৰ সচ্চাই মাহিমা তোৰ দেউতাৰে মৰাৰ আগতে তোক পঢ়া লেখা ডাঙৰ মানুহ কৰা সকলো দায়িত্ব মোকে দি গৈছিল তোক শাসন কৰাৰ কাৰণে যদি তই বেয়া পা মই একেবারে উলাই যাম তই কাৰ লগত থাক কি কৰি গা খাবি ল'ৰাজনৰ মাকৰ প্ৰতি থকা ভুল ভাগিল মাকো ঘৰতে থকা হ'ল এদিন কিন্তু সেই ল'ৰাজন চাকৰি বাকৰিও পালে ল'ৰাজন ইমান দুষ্ট আছিল নে খুব দুষ্ট আছিল মাকৰ কি হ'ল নহলে এদিন মোৰ দৰে তুমিও বিপদত পৰিবা বুজি পালো দাদা